নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। এই ভিডিঅ'টোত 2021 চনৰ 28 ফেব্ৰুৱাৰীত হ'ব লগা স্পেচিয়েল টেটত অসমীয়া বিষয়ৰ কি কি পঢ়িব লাগিব, চিলেবাছ মতে কি আছে, মই সেই কথাখিনি এই মানে আলোচনা কৰিব বিচাৰিছোঁ। ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে যে লেংগুৱেজ ওৱানত যিসকলে অসমীয়া ল'ব 30 নম্বৰ তাতে পৰীক্ষা হ'ব, অৰ্থাৎ 30টা প্ৰশ্ন থাকিব। প্ৰতিটো প্ৰশ্নতে 1 নম্বৰকৈ থাকিব আৰু মুঠতে 30টা প্ৰশ্ন আহিব। এতিয়া কি কি পঢ়িব লাগিব এই চিলেবাছটো চোৱাটো খুবেই প্ৰয়োজন। 1 নম্বৰতে আছে অসমীয়া ভাষাৰ জন্ম, ক্ৰমবিকাশ আৰু উপভাষা সম্পৰ্কে সাধাৰণ ধাৰণা। এই কথাখিনি আচলতে আপোনালোকে কোনোবা টেটৰ গাইডবুকতকৈও এইখিনি কথা থকা অসমীয়া বিষয়ৰ ৰেফাৰেঞ্চ বুকৰ সহায় ল'ব। আৰু সাধাৰণতে অসমীয়া বিষয়ত মেজৰ লৈ পেলাই যিসকলে ডিগ্ৰী পৰ্যায়ত পঢ়া শুনা কৰিছে সেইসকলৰ হাতত এনেধৰণৰ কিতাপবিলাক থাকে, আপোনালোকৰ পাৰিলে সংগ্ৰহ কৰি পেলাই পঢ়িব। 2 নম্বৰতে আছে অসমীয়া সাহিত্যৰ পঠিত জখা সাহিত্যিক যেনে শ্ৰীমন্ত শংকৰদেৱ, মাধৱদেৱ, লক্ষ্মীনাথ বেজবৰুৱা, পদ্মনাথ গোহাঁই বৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, হেম বৰুৱা, ভৱেন্দ্ৰনাথ শইকীয়া আৰু নিৰ্মল প্ৰভা বৰদলৈৰ বিষয়ে সাধাৰণ ধাৰণা। অৰ্থাৎ আপোনালোকে এইকেইজন সাহিত্যিকৰ মানে বিষয়ে পঢ়িব লাগিব। এইখিনি তথ্য আপোনালোকে বিভিন্ন অসমীয়া বিষয়ৰ কিতাপৰ পৰা সংগ্ৰহ কৰিব। এই চিলেবাছ মতে এইখিনি পঢ়াটো ভাল হ'ব, ইয়াতে আপোনালোকৰ প্ৰশ্ন আহিব পৰীক্ষাত। নেক্সট অসমীয়া ব্যাকৰণৰ কথা আছে, ইয়াতে 3টা আছে। এইখিনি অসমীয়া ভাষাৰ স্বৰবৰ্ণমালা, ব্যঞ্জন বৰ্ণমালাৰ সম্পৰ্কে ধাৰণা আছে। গতিকে স্বৰবৰ্ণমালাৰ সম্পৰ্কত বিভিন্ন কথা আছে, ব্যঞ্জন বৰ্ণমালাৰ কথা এইখিনি অসমীয়া ব্যাকৰণৰ কিতাপত পাব। আপোনালোকে অসমীয়া ব্যাকৰণ মানে অলপ উচ্চ পৰ্যায়ৰ ব্যাকৰণ আপোনালোকে গোটাই ল'লে পঢ়িব পাৰিব এইখিনি। আৰু বিভিন্ন ৰচনা কিতাপবিলাকতো সাধাৰণতে ব্যাকৰণ খণ্ড আছে, তাৰ পৰাও আপোনালোকে পঢ়িব পাৰিব। আৰু অকল অসমীয়া ব্যাকৰণৰ যিবিলাক কিতাপ আছে আপোনালোকে সংগ্ৰহ কৰিব, তাৰ পৰাও পঢ়িব পাৰিব। খত আছে নত্ৰবৃদ্ধি আৰু সত্ৰবৃদ্ধি সম্পৰ্কে সম্যক ধাৰণা। গতিকে নত্ৰবৃদ্ধি সত্ৰবৃদ্ধি সকলোৱে পাই আহিছে, এইখিনি কথা টেট পৰীক্ষাৰ কাৰণে প্ৰয়োজন হ'ব। নেক্সট 3 আছে অসমীয়া সন্ধি সম্পৰ্কে প্ৰাথমিক ধাৰণা। গতিকে অসমীয়া ব্যাকৰণৰ কিতাপতে এইবোৰ কথা পাব। আপোনালোকে হাইস্কুল পৰ্যায়ৰ যিবিলাক অসমীয়া ব্যাকৰণৰ কিতাপ তাতো আপোনালোকে এইখিনি কথা খুব সুন্দৰকৈ লিখা আছে, পঢ়িব পাৰিব। নেক্সট জতুৱা ঠাঁচ আৰু খণ্ডবাক্যৰ প্ৰয়োগ সম্পৰ্কে ধাৰণা। 5 নম্বৰত আছে সম্বন্ধ বাচক পুৰুষ বিভক্তি যেনে তোমাৰ মা, তোমাৰ মাৰা, তেওঁৰ মাক, এনেকুৱা ধৰণৰ কথাখিনি পঢ়িব লাগিব, এইবোৰ ব্যাকৰণৰ কিতাপত পাব। আচলতে শুদ্ধ বাক্যটো নিৰ্ণয় কৰিবলৈ দিয়া 4টা বাক্য দি থ'ব, কোনটো শুদ্ধ হ'ব, সম্বন্ধ বাচক পুৰুষ বিভক্তিবিলাক ইয়াতে চাবলগীয়া হয়। তাৰপিছতে আছে চাওক বিভক্তি, লিংগ, বচন, নিৰ্দিষ্ট বাচক প্ৰত্যয় আদি সম্পৰ্কে সুস্পষ্ট ধাৰণা। এইখিনি আপোনালোকে ব্যাকৰণৰ কিতাপতে পাব, অসমীয়া ব্যাকৰণৰ। এইবাৰ আমি চাওঁ 4ৰ কত কি আছে, মাতৃভাষা শিক্ষণৰ উদ্দেশ্য আৰু লক্ষ্য সম্পৰ্কে ধাৰণা। নেক্সট আছে ভাষা শিক্ষণৰ মূল 4টা কৌশল যেনে শ্ৰৱণ, কথন, পঠন আৰু লিখন সম্পৰ্কে বিতংকৈ জনা। এই কথাখিনি আপোনালোকে DL-EDৰ কিতাপত পাব। আপোনালোকে DL-EDৰ যদি পাঠ্যপুথি নাইও আপোনালোকে সংগ্ৰহ কৰক। DL-EDৰ পাঠ্যপুথিত এই কথাখিনি বৰ সুন্দৰকৈ আছে, মাতৃভাষা শিক্ষণৰ উদ্দেশ্য আৰু লক্ষ্য সম্পৰ্কেও আছে। আৰু ভাষা শিক্ষণৰ মূল 4টা কৌশল শ্ৰৱণ, কথন, পঠন, লিখনৰ সম্পৰ্কে বিতংকৈ আছে। NIS-ৰ অধীনত যিসকলে DL-EDকৰিছিলে সেইসকলেও এইখিনি কথা পঢ়িবলৈ পাইছিলে, আৰু SCRT-ৰ ৰেগুলাৰ বা ODL মোডত DL-EDকৰাসকলেও এইসমূহ পঢ়িবলৈ পাইছিলে। অসমীয়া ভাষাৰ 30 নম্বৰ কাৰণে মোটামুটি এইখিনি কথাই পঢ়িব লাগিব। আপোনালোকক মই এই চিলেবাছত অসমীয়াখিনি ল'লোঁ। যদিহে বাকী কেইটা খণ্ডৰো যদি চিলেবাছ আপোনালোকক দিব লাগে সুন্দৰভাৱে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত লিখিব, তেতিয়া মই আপোনালোকৰ কাৰণে দিবলৈ ভাল পাম। আৰু এটা আপোনালোকক অনুৰোধ জনাওঁ যে স্পেচিয়েল টেট দিব লগা সকলোৱে হয়তো কুমাৰ বসন্ত আসামৰ ভিডিঅ' পোৱা নাই, গতিকে আপোনালোকে ভিডিঅ'টো আপোনালোকৰ স্পেচিয়েল টেট দিব লগা সকলৰ গ্ৰুপত শ্বেয়াৰ কৰক। আৰু এটা কথা যে 2019 চনৰ 10 নৱেম্বৰত অনুষ্ঠিত হোৱা টেট পৰীক্ষাৰ কাৰণে বহুত সংখ্যক ভিডিঅ' মই ইতিমধ্যে আপলোড কৰি থৈছোঁ চেনেলত, আৰু সেই ভিডিঅ'খিনি
আপোনালোকে এটা চোৱাটো খুবেই প্ৰয়োজন, কাৰণ চিলেবাছ একেখিনি। গতিকে সেই ভিডিঅ'খিনি আপোনালোকে চাব। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই তাৰ লিংক দি থৈছোঁ, লিংকত গৈ ক্লিক কৰিব, লগে লগে ভিডিঅ'খিনি পাই যাব। আপোনালোকে ডেছক্ৰিপশ্যনৰ প্ৰথমতে অলপ বেলেগ বেলেগ কথা পাব, অলপ তাতে দেখিবই যে চন্দ্ৰ প্ৰকাশনৰ কিতাপৰ কথা আছে, স্পেচিয়েল টেটৰ কথা আছে, 2012 চনৰ টেট পৰীক্ষাৰ প্ৰশ্নোত্তৰ কথা আছে, স্পেচিয়েল ক্লাছ বুলি আছে। এনেধৰণে যিবিলাক লিংক মই দি থৈছোঁ সেইখিনি আপোনালোকে ক্লিক কৰিলেই সকলো প্ৰয়োজনীয় ভিডিঅ' আপোনালোকে পাব। তাৰপাছতো আপোনালোকে কেনেধৰণৰ ভিডিঅ' বিচাৰে কমেণ্ট ছেকশ্যনত লিখিব, মই সোনকালে আপোনালোকৰ সহায়ৰ কাৰণে তেনেধৰণৰ ভিডিঅ' দিম। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ। ভিডিঅ'টো শেষত লাইক এটা কৰিবলৈ অনুৰোধ জনাওঁ। যদিহে চেনেলটো ছাবস্ক্রাইব কৰা নাই, জৰুৰ ছাবস্ক্রাইব কৰিব। আপোনালোকৰ সপোন যাতে বাস্তৱত পৰিণত হয় তাৰ কাৰণে আপোনালোকে প্ৰতিটো মুহূৰ্ত উদ্যমেৰে পঢ়া শুনা কৰি যাতে টেট পৰীক্ষাত সফল হয় তাৰ কাৰণে মই আহ্বান জনাইছোঁ। আৰু কুমাৰ বসন্তৰ ভিডিঅ'সমূহ চাই আপোনালোক যাতে উত্তীৰ্ণ হ'ব পাৰে সেই উদ্দেশ্যে মই আগতে যিখিনি প্ৰস্তুত কৰিছোঁ সেইখিনিৰ উপৰিও আৰু কিছু ভিডিঅ' দিম। আপোনালোকৰ মতামতৰ বাবে মই অপেক্ষা কৰিলোঁ। ধন্যবাদ। জয় অসম।